মোহন দত্ত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 ৰ বিশেষ সংস্কৰণ লোকেল 18। আজি লোকেল 18 ৰ দৰ্শকসকলক গুৱাহাটী মহানগৰী নিশা ভাগৰ এক দৃশ্য দেখুৱাম। নিশা এতিয়া 11 বাজিছে। 11 বজাত মই এইকাৰণেই আপোনালোকক এই দৃশ্যসমূহ দেখুৱাবলৈ লৈছোঁ কাৰণ বহুকেইটা ব্যক্তিগত খণ্ডৰ যি প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠান বৰ্তমানৰ ডিউটি যিটো ইভিনিং আমি শ্বিফ্ট বুলি কওঁ বা ইভিনিং বা বিয়লি বেলা যি ডিউটি হয় সেই ডিউটি শেষ হ'ব হৈছে আৰু বহু যুৱক যুৱতী এই মুহূৰ্তত ওলাই আহিব। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল যে গুৱাহাটী মহানগৰীখনত নাৰীৰ ক্ষেত্ৰত কোনো পক্ষেই সুৰক্ষিত নহয়, নাৰীজনিত অপৰাধ বেছিকৈ সৃষ্টি হয়, সেইবাবে গুৱাহাটী মহানগৰীখনত নিশা ভাগত কটকটীয়া নিৰাপত্তা ব্যৱস্থা ৰখা হয়। CCTV গুৱাহাটী মহানগৰীৰ গলিসমূহত বৰ্তমান আছে যদিও এটা পুতলা ধৰে, কাৰণ আছে গৰু নাবাই হাল তাৰ সলনি নথকা ভাল এনেকুৱা ধৰণৰ শ্লোগান CCTVৰ ক্ষেত্ৰত দেখুওৱা যায়। কিন্তু আজি GS ৰোডৰ দৃশ্যাংশ আপোনালোকক দেখুৱাম। গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তিত আছোঁ আৰু খ্ৰীষ্টান বস্তিৰ এটা প্ৰান্তৰ পৰা GS ৰোডৰ পৰা আমি এইসমূহ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ষ্ট্ৰীট লাইট সম্পূৰ্ণৰূপে এতিয়া বিকল হৈ আছে, চক সম্পূৰ্ণৰূপে আপোনালোকে যদি লক্ষ্য কৰে এইসমূহ ষ্ট্ৰীট লাইট আমি যদি সম্ভৱ হয় কিছু ক্লোজ কৰি আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এই ষ্ট্ৰীট লাইটটো সম্পূৰ্ণৰূপে এতিয়া বন্ধ হৈ আছে কাৰণ হয়তো বিদ্যুতৰ ইয়াত যোগান নাই, নহ'লে সম্পূৰ্ণৰূপে ষ্ট্ৰীট লাইটৰ বাবে যিসমূহ ব্যৱস্থা সেই ব্যৱস্থাসমূহ এই মুহূৰ্তখিনিত গুৱাহাটী মহানগৰী GS ৰোডৰে মই যদি বেলতলাৰ বিষয়লৈ যাওঁ, হয়তো হাতেদি হাতীগাঁৱলৈ যাওঁ তেতিয়াহ'লে দেখিম যে কোনো ধৰণৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নাই। VIP ৰোড বা নাৰেঙ্গীৰ যি গীতানগৰ পথ সেই গীতানগৰ পথলৈ যদি যাওঁ কোনো ধৰণৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নাই। নিশা ভাগত সম্পূৰ্ণৰূপে এতিয়া অন্ধকাৰ হৈ পৰিছে গুৱাহাটী মহানগৰী। আজিৰ দিনটোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে ৰাজ্যত এতিয়া বিদ্যুতৰ ঘাটি, যদি অন্য ৰাজ্যৰ পৰা বিদ্যুৎ কিনিবলগীয়া হয় তেতিয়াহ'লে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব লাগিব। ৰাম টাঙোন শুধোৱা হৈছে, ৰাজ্য চৰকাৰে জনসাধাৰণক ৰাম টাঙোন শুধাইছে বুলি যিহেতু বিৰোধীয়েও অভিযোগ উত্থাপন কৰিছে, গতিকে বহিৰাজ্যৰ পৰা বিদ্যুৎ কিনা অধ্যাদি গুৱাহাটী মহানগৰীৰ দৰে মহানগৰীত এই মুহূৰ্তত যিহেতু 11 বাজিছে, যদি সময় সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰিব, যিহেতু 11 বাজিছে গতিকে এই 11 বজাৰ সময়ছোৱাত যিহেতু ব্যক্তিগত প্ৰতিষ্ঠানসমূহৰ যিসমূহ কৰ্মচাৰী আছে বিশেষকৈ মহিলা কৰ্মচাৰী তেওঁলোক যিহেতু ঘৰলৈ উভতি যাব, গতিকে তেওঁলোক ঘৰলৈ উভতি যোৱা পৰ্যায়টোত গলিসমূহত যেতিয়া ষ্ট্ৰীট লাইট থাকে গলিটো বাদ দিব, অধ্যাদি যদি সম্পূৰ্ণৰূপে যদি গুৱাহাটী মহানগৰীৰ GS ৰোডতে যদি ষ্ট্ৰীট লাইট বিকল বা বন্ধ হৈ থাকে তেতিয়াহ'লে এইসকল যুৱতীয়ে কেনেধৰণে নিজকে সুৰক্ষিত বুলি গণ্য কৰিব পাৰিব বা নিজে মনতে ভাবি ল'ব পাৰিব যে আমি সুৰক্ষিত। এই মুহূৰ্তত যদি কোনোবা কিবা এটা অপৰাধ সংঘটিত হয় তেতিয়াহ'লে সেই যুৱক যুৱতীসকল বা সেই অপৰাধীক ধৰিবলৈ আৰক্ষী সষ্টম হৈও ইয়াত থকা নাই। অধ্যাদি বিভিন্ন ক্ষেত্ৰত যদি চাবলৈ যোৱা যায় গ্ৰাছ আসক্ত যুৱক যুৱক মদ্যপান কৰা যুৱক ইত্যাদিকে ধৰি দুৰ্বৃত্তই যদি কিবা আক্ৰমণ কৰিবলৈ চেষ্টা কৰে তেতিয়াহ'লে ইয়াত CCTVও কোনো ধৰণৰ ব্যৱস্থা এই মুহূৰ্তত দেখা নাই। গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তলৈ যদি যায় আপুনি কোনোপধ্যেই CCTV ইয়াত নেদেখে, গতিকে এইসমূহ দৃশ্যাংশ যদি সম্ভৱ হয় GS ৰোডৰ কিছু আৰু দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। দূৰ দূৰণিলৈ চক কোনো ধৰণে ষ্ট্ৰীট লাইট নাই আৰু গুৱাহাটী মহানগৰীৰ গণেশগুৰিলৈকে আমি যদি সম্ভৱ হয় কেমেৰা ফ্ৰেমে যদি ঢুকি পায় তেতিয়াহ'লে দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এয়া হৈছে খ্ৰীষ্টান বস্তিৰ ট্ৰেফিক পইণ্ট, গতিকে ট্ৰেফিক পইণ্টৰ ফালেও যদি আমি ABC চেষ্টা কৰোঁ তেতিয়াহ'লে দেখিব কোনো পধ্যে ইয়াত ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নাই, কেৱল মাত্ৰ ট্ৰেফিক ছিগনেলকেইটা জিলিকি আছে। ট্ৰেফিক ছিগনেলকেইটাৰ বাদ দি অন্য কোনো পোহৰ ইয়াত আপুনি ষ্ট্ৰীট লাইটৰ তৰফৰ পৰা দেখিবলৈ নাপায়, কেৱল মাত্ৰ কেইটামান অট্টালিকাৰ পৰা অহা পোহৰে এতিয়া GS ৰোড পোহৰাই থকা দেখিবলৈ পোৱা গৈছে। এতিয়া প্ৰশ্ন হয় আমাৰ মহিলাসকল সঁচাকৈয়ে এতিয়া সুৰক্ষিতনে, গুৱাহাটী মহানগৰীসকল সুৰক্ষিত কেনেধৰণে হ'ব, এনেধৰণৰ যদি ঘটনা বাৰে বাৰে সংঘটিত হয় প্ৰশাসনৰ তৰফৰ পৰা যদি অন্তত গুৱাহাটী মহানগৰী GS ৰোডত যদি ষ্ট্ৰীট লাইট বন্ধ কৰি ৰাখে তেতিয়াহ'লে মহিলাসকলৰ সুৰক্ষা অন্যহাতে যদি সাধাৰণ জনতা গুৱাহাটী মহানগৰীকৰ যি সুৰক্ষা সেই সুৰক্ষা কোন দিশে এয়া কিন্তু ডাঙৰ প্ৰশ্ন, গতিকে চৰকাৰ বা প্ৰশাসনে এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা ভূমিকা গ্ৰহণ কৰে সেয়াও সময়ত বিশেষভাৱে লক্ষণীয় হ'ব। ৰাইজে মতামত আগবঢ়াব পাৰে।